Gowda, sir, Union Minister of Chemicals and Fertilizers, Government of India. The new project shall improve India because it is a good old unit wherein the latest technologies are not available. It is a good old unit because the consumption of power, gas and everything is so huge. The cost of production goes high day by day. Of course, at the same time, the production is also going down. The second unit, first unit is already shut. Second unit, at present only 50% production is there. Even in the third unit, about 80% productions are there. I would like to assure you, the whole northeastern states should be provided fertilizers by this unit only. For that reason, we are prepared to have a fourth unit at the earliest in the sense. Only a few things are left out. There was a bid for 52% of the stakes, but unfortunately from the public we could not receive any positive response. Then we thought that somehow this unit should be installed. So we requested our other fertilizer units which are running under profit to invest in this. 52% of the stakes that need to be taken care of by our public sector units. RCF has already come forward, and initially we requested them to take all the 52% of the stakes that is available in this Namrup unit. They are accepted in principle about 35% of the stakes, and 17% we are in touch with the other public sector undertaking. They are also ready to take this. Only a small board, RCF board, has to concur the proposals that has been placed by us before them. We are behind it. Last week also my secretary had a detailed discussion with the board members and the CMD of RCF. I hope that within a very short time we will be able to finish that, because the land is abundantly available here. All infrastructures are available, water, power, railway connectivity, and everything is available here. Certainly we want to see that within a very short period we should start the fourth unit for construction work, and I think it will take another 3 to 4 years to complete it. Somehow again the fourth unit, when it comes into operation, it will go beyond 0.7 lakh metric tons of production from here. Thereby all the northeastern states, including the portion of West Bengal and Bihar, from here the fertilizers will be supplied. And I had a detailed discussion with the officers of this unit, and they are also giving all sorts of help to produce more fertilizers from this unit. No, NFL in principle they have agreed with our proposal. The board has to take a decision. নিশ্চয় আপনালোক গম পাইছে সদানন্দ গৌড়া ডাঙরিয়া তেও আমি অনুরোধ জানাইছিল যেতিয়া অজন হাংখত তেওক লগ করেছিল আর কইছিল যে আপনি এবার নামরূপ হার কারখানায় আহিব লাগিব আর তেতিয়া তেও আমাক 10 জন হাংখত আমার 9 জন লোকসভার আর এজন রাজ্যসভার তাসা ডাঙরি আছিল তেও কথা দিছিল যে মই নিশ্চয় নামরূপ হার কারখানায় যাম তার পিছত আজি কিছুদিন আগত আমার নামরূপ হার কারখানার ইউনিয়নের বিক্ষোভিয়া সকল গৈছিল মন্ত্রীগী আসলে 100 কোটি টাকা একটা ঋণের কথা ইতিমধ্যে কৈছে আমি কৈছো যে মিত্রপাই উদ্যোগটা আসলে ঋণের প্রয়োজন নাই আর্থিক অনুদানের প্রয়োজন আছে ঋণ প্রদান করে এই উদ্যোগটা আরো মিত্রপায় করব না
কারণ ঋণ প্রদান করলে সেই ঋণ ঘুরাই দিয়ার ক্ষমতা এই উদ্যোগ আছে এই কথা জানিব লাগবে গতি ঋণ প্রদান নক আর্থিক অনুদানের জড়িয়ে এই চতুর্থ গোটটি পুনের উৎপাদনক্ষম করব লাগে আর দ্বিতীয় আর তৃতীয় গোটটির যে উৎপাদনক্ষম আছে সেই উৎপাদনক্ষম বহাবর কারণে মেরামতির ব্যবস্থা করব লাগে আর আমি এটা কথা কোথাও যে আমি বহু আন্দোলন করলেও আমাকে এটা প্রতিশ্রুতি নালাগে আমার ফলশ্রুতি লাগে বিষয়টো একেবারে স্পষ্ট অসমৰ পটভূমিত আন্দোলন নকৰিলে সংগ্রাম নকৰিলে আজিলৈকে অসমবাসী একোৱে পোৱা নাই নুমলীগড় রিফাইনারি যেটো এন আর এল অসম আন্দোলনৰ ফসল হয় আমাৰ ডিব্ৰুগড়ৰ গেছ কেকাৰ অসম আন্দোলনৰ ফসল হয় সংগ্রাম কৰাৰ ফলতহে আমি অসমত উদ্যোগ লাভ কৰোঁ আৰু নামৰূপ সাৰ কাৰখানাৰ যিটো BVFCL নাম এই BVFCL নামো নামৰূপ সাৰ কাৰখানা আন্দোলনৰ ফলত পাইছিল আৰু তাৰ পাছতো তৃতীয় গোটৰ কামো আন্দোলন কৰিবৰ কাৰণে আমি আন্দোলন কৰিব লগা হৈছিল গতিকে বৰ্তমানো চতুৰ্থ গোট স্থাপনৰ কাৰণে আমি এটা দশক জোৰা সংগ্ৰাম কৰি আছোঁ ছাত্ৰ সন্থাই আৰু আমি স্পষ্ট আমাৰ স্থিতি স্পষ্ট আমি বিশ্বাসী সংগ্ৰামৰ ওপৰত আৰু সংগ্ৰামৰ যোগেদি আমি যে নামৰূপ সাৰ কাৰখানাৰ যি আমাৰ অধিকাৰ সেই অধিকাৰ যে আমি কাঢ়ি আনিবলৈ সফল হ'ম তাত আমাৰ তিল মানুহ সন্দেহ নাই আমি স্পষ্ট ভাষাত কওঁ চৰকাৰে আমাৰ যিটো ন্যায্য অধিকাৰ নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোট সেই নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোট আমাক স্থাপন কৰিবলৈ তেওঁলোকে ব্যৱস্থা কৰি দিবই লাগিব 2006 চনত যি সময়ৰ কংগ্ৰেছ চৰকাৰৰ কেন্দ্ৰীয় মন্ত্ৰী ৰসায়ন সাৰ মন্ত্ৰী ৰামবিলাস পাছোৱান আহি ডাঙৰীয়া আহি পিনি ইয়াত প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল কেন্দ্ৰীয় কংগ্ৰেছ চৰকাৰ ৰাজ্যৰ কংগ্ৰেছ চৰকাৰ আছিল কিন্তু তেওঁলোকৰ সেই 10 বছৰীয়া কাৰ্যকাল কেন্দ্ৰত কংগ্ৰেছ চৰকাৰ তেতিয়া মন্ত্ৰীয়ে প্ৰতিশ্ৰুতি প্ৰদান কৰা অৱস্থা নহ'ল তাৰ আমি গোটেই পৰ্যায়ত অহৰহ একেলেঠাৰিয়ে মানুহ অঞ্চল চাতনতা নামৰূপে ৰাইজে আন্দোলন কৰি আহিছে কিন্তু আজিলৈকে এই শতগোট নিৰ্মাণ নহ'ল আৰু আজি কেন্দ্ৰৰ ৰসায়ন আৰু সাৰ মন্ত্ৰীৰ নাম বোলা আগমন ঘটিছে আমি ভাবিছোঁ তেওঁ এটা ভাল খবৰ লৈ আহক কেবিন্দ অনুমোদন গ্ৰহণ কৰি সিদ্ধান্ত গ্ৰহণ কৰি এটা আৰ্থিক অনুদান ইয়াত প্ৰদান কৰিব লাগে এটা দেশৰ এটা সম্পদ মৃতকৰ অৱস্থা উদ্যুক্ত কৰিবৰ কাৰণে তেওঁ ব্যৱস্থা গ্ৰহণ কৰিলে কেন্দ্ৰীয় চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰা নাই এতিয়া কেন্দ্ৰত BJP চৰকাৰ ৰাজ্যত BJP চৰকাৰ গতিকে আমি এটা আশা প্ৰকাশ কৰিছোঁ তেওঁলোকে যদি প্ৰতিচ্ছা প্ৰকাশ কৰে তেতিয়া এই উদ্যোগটো উজ্জীৱিত হৈ উঠিব তেওঁলোকে যদি অকল ৰাজনীতি যদি কৰিব বিচাৰে তেতিয়াহ'লে এই এটা দেশৰ সম্পদ মানে মৃতপ্ৰায় হ'ব ধ্বংস হ'ব গতিকে এইটো অকল যে অসমৰ সম্পদ নহয় কিন্তু দেশৰ এটা সম্পদ কাৰণ বেলেগ বেলেগ ৰাজ্যলৈ ইয়াৰ পৰা সাৰ যোগান হয়